এটা সময়ত আছিল তৰুণ গগৈ ডাঙৰীয়া, হেমন্ত বিশ্ব ডাঙৰীয়া, দুটা গ্ৰুপ, দাদা ব্ৰিগেড এণ্ড গগৈ চাহ ব্ৰিগেড, এই দুটা। এবাৰ দিল্লী এটা গ্ৰুপ যায়, আনফালে এটাই, এনেকৈ দুটা গ্ৰুপ অৰিয়া উৰি কৰি কংগ্ৰেছে বিজেপি মাতি আনিলে অসমত। এতিয়া বিজেপিতো সেই একে বেমাৰ আৰম্ভ হৈছে, কাৰণ কংগ্ৰেছৰ পৰা যোৱা বিজেপিৰ নেতাখিনি, বিজেপিতো আমি লক্ষ্য কৰিছোঁ ন পুৰণি কাজিয়া এটা লাগিছে। আল্টিমেটলি কংগ্ৰেছ আৰু বিজেপি একে ৰাস্তাতে চলিছে তেখেতসকলে। এইটো অসমৰ ক্ষেত্ৰত নিতান্তই স্বাভাৱিক, অসম কংগ্ৰেছ হেমন্ত বিশ্ব ডাঙৰীয়াৰ পকেটত আছে। গতিকে অসম কংগ্ৰেছে নিবিচাৰে, এ আই ইউ ডি এফ আৰু কংগ্ৰেছ একেলগে আমি যুঁজিলে বিজেপিক আমি অসমত পৰাভূত কৰিব পাৰিম, বিজেপি দুই চাৰিটা ছিটত কনফাইণ্ড হৈ যাব। এইটো অসম কংগ্ৰেছে নিবিচাৰে, কিয়নো অসম কংগ্ৰেছ হেমন্ত বিশ্বৰ ডিক্টেশ্যনত চলে, হেমন্ত বিশ্ব ডাঙৰীয়া যেনেকৈ কৰিব দিয়ে ঠিক তেনেকৈ কৰে, যাৰ কাৰণে অসমৰ কংগ্ৰেছ ইউ ডি এফৰ লগত নিমিলে। অসম কংগ্ৰেছ আৰু ইউ ডি এফ একেলগে মিলি যুঁজিলে আমি তো 14খনৰ ভিতৰত 10খন আসন পোৱাৰ সম্ভাৱনা আছে, আৰু সেই কামটো হেমন্ত নিবিচাৰৰ কাৰণে কংগ্ৰেছো নিবিচাৰে। গগৈ বৰদলৈ সংঘাত কৰি থাকোঁতে থাকোঁতে আমি ছিট লৈ ওলাই লৈ ল'ম, জনগণৰ আশীৰ্বাদ আমাৰ লগত আছে। আপোনালোকে দেখিছে 2014ত ইউ ডি এফ আমি 3খন আসন জিকিছিলোঁ, বৰপেটা, ধুবুৰী আৰু কৰিমগঞ্জ। এইবাৰ ডেলিমিটেশ্যন কৰি বৰপেটাৰতো কি কৰিছে আপোনালোকে দেখিছে, বৰপেটা জিলাৰ আধা ধুবুৰীত সোমাই দিলে। গতিকে এইবাৰ আমাৰ মাননীয় সভাপতি অলৰেডি কৈছে যে আমি ধুবুৰী, নগাঁও আৰু কৰিমগঞ্জ সদ্যহতে এই 3খন আসনত আমি ইলেকশ্যন খেলাৰ কথা তেখেতে কৈছে। গতিকে দুই গগৈ আৰু কি কৈছে আপুনি বৰদলৈ কাজিয়া কৰি থাকক, আৰু জনগণে ইউ ডি এফক আঁকোৱালি ল'ব, এইটো আমাৰ আশা। চাওক, আমি বিজেপিৰ বিৰুদ্ধে যুঁজি আছোঁ, বিজেপিত অসমৰ চৰকাৰ, দিল্লীত বিজেপিৰ চৰকাৰ, গতিকে বিজেপিৰ বিৰুদ্ধে আমাৰ যুঁজ চলি থাকিব। আমি শক্তিশালীভাৱে বিজেপিৰ বিৰুদ্ধে ইলেকশ্যনত অৱতীৰ্ণ হ'ম। কংগ্ৰেছে বিজেপিৰ বিৰুদ্ধে যুঁজা নাই, কংগ্ৰেছে এ আই ইউ ডি এফৰ বিৰুদ্ধে যুঁজি আছে। কংগ্ৰেছে যুঁজি থাকক, কিন্তু আমাৰ যুঁজ বিজেপিৰ বিৰুদ্ধে চলিব, আৰু বিজেপিৰ বিৰুদ্ধে যুঁজি আমাৰ 3খন আসন আগত আছিল, আমি 3+ কেনেকৈ কৰিব পাৰোঁ তেনেকৈ এটা প্ৰচেষ্টা হাতত লৈ আমি চিন্তা চৰ্চা কৰি আগুৱাই গৈ আছোঁ। চাওক, সৰ্বভাৰতীয় লেভেলত আমি বিচাৰি আছোঁ যে আপোনাৰ বিজেপিৰ বিৰুদ্ধে যুঁজিবলৈ গোটেই ভাৰতবৰ্ষৰ ছেকুলাৰ পাৰ্টিজবিলাক একত্ৰিত হ'ব লাগিব। চামহাও ট্ৰাই চলি আছে, হৈছেও এটা গঠবন্ধন, কিন্তু তাতে কিছুমান ৰাজ্য এতিয়াও বাহিৰত আছে। উৰিষ্যাৰ নবীন পাটনায়ক এতিয়াও তাত নাই, সেইটোত নাই। আপোনাৰ ৱাই এছ আৰ কংগ্ৰেছ তাত নাই, টি আৰ এছ তাতে নাই, এ আই ইউ ডি এফ সেই দলত নাই। ঠিক এনেকুৱা ধৰণৰ আৰু কিছুমান মানে পলিটিকেল পাৰ্টিজ আছে, ছেকুলাৰ পাৰ্টিজ, বিজেপিৰ লগত নথকা শক্তিশালী পাৰ্টিবিলাক এতিয়াও ইণ্ডিয়া গঠবন্ধনত নাই। গতিকে গোটেই সৰ্বভাৰতীয় পৰ্যায়ত যদি চব বিজেপি বিৰোধী দলবিলাক গোটেইখিনি একত্ৰিত হৈ ফাইট দিয়ে, ফাইটটো আৰু শক্তিশালী হ'ব। বাকী থাকিলে অসমৰ ক্ষেত্ৰত অসম কংগ্ৰেছৰ পৰা খুব বেছি আশা আমি নকৰোঁ, যিহেতু অসম কংগ্ৰেছ হেমন্ত বিশ্বৰ ইংগিতত চলে। গতিকে তেখেতসকলে বিজেপিৰ ক্ষতি হোৱা কোনো কাম অসম কংগ্ৰেছে নকৰে, সেই গতিকে অসম কংগ্ৰেছৰ পৰা আমি খুব বেছি আশা নকৰোঁ, যাৰ কাৰণে আমি অসমত বিজেপিৰ বিৰুদ্ধে শক্তিশালীভাৱে যুঁজ দিয়াৰ কাৰণে নিজৰ ভিতৰত আমি পৰিকল্পনা যুগুত কৰি আছোঁ। কাজিয়াৰ বিৰুদ্ধে খুব বেছি ক'ব লগা নাই, আমি যিহেতু কাজিয়া প্ৰিয় মানুহ নহয়। এতিয়া ৰশীদ মণ্ডল আৰু ৰশীদ আলম ডাঙৰীয়াৰ যোৱাকালি যুঁজখন দেখিছোঁ আমি, জনপ্ৰতিনিধিৰ এনেকুৱা যুঁজ দেখিলে জনসাধাৰণৰ মানে জনপ্ৰতিনিধিৰ প্ৰতি ৰেচপেক্টটো কমি যায়। গতিকে তাতে কাজিয়াৰ বিষয়ে খুব ক'ব লগা মোৰ একো নাই, আৰু কংগ্ৰেছৰ কাজিয়াবিলাক পুৰণি কথা নহয়, নতুন কথা একো নহয়, তেখেতসকলৰ তেনেকুৱা মাজে মাজে কাজিয়া হৈ থাকে।